হয় সীমা শুল্ক বিভাগে বিহালীত হাতীৰ দাঁতসহ এজন যুৱকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছিলে আৰু গ্ৰেপ্তাৰ কৰি সেই সোণমণি দাস নামৰ যিগৰাকী যুৱক যিগৰাকীয়ে হাতীৰ দাঁত সৰবৰাহ কৰিছিলে সেই যুৱকগৰাকীক ইতিমধ্যে বন বিভাগক চঞ্জাৰ দিছে এই মুহূৰ্তত বন বিভাগৰ বিষয়ববি আপোনাৰ কাষলৈ আহিছো গ্ৰেপ্তাৰ কৰিছে ডিপাৰ্টমেণ্টে তেখেতলোকে এক অভিযান চলাই বিহালী অঞ্চলত আহ ত' অভিযান চলোৱা মতে তেখেতলোকে কুমাৰ পুখুৰী অঞ্চলৰ আহ তাত মানে সোণমণি দাস নামৰ লোকজনৰ হাতত আহ চাৰিডোখৰ হাতীৰ দাঁত সহ তেখেতক গ্ৰেপ্তাৰ কৰায়ত্ত কৰে আৰু পৰৱৰ্তী সময়ত তেখেতক বিশ্বনাথ জিলাৰ যি হেৰি কাষ্টম অফিচ আছে তাত সোধ পোছৰ কাৰণে লৈ যায় আপোনালোকক আমাক নিশা ভাগত তেখেতলোকে আমাক চমজাই দিছে কি কি পাইছে তেওঁৰ লগত তেখেতৰ লগত আমি হাতীৰ দাঁত চাৰিডোখৰ প্ৰায় সাতাইছ কেজি ওজনৰ আৰু লগতে ঢাকি থকা শাক পাচলি গছৰ পাত তেনেকুৱা ঢাকি আনিছিলে হাতীৰ দাঁত দুখৰ ক'ত পালে তেওঁলোকে নিজে হত্যা কৰিলে নে কব সংগ্ৰহ কৰিছে কিবা তথ্য নেকি বৰ্তমানলৈকে আমি জেৰা অব্যাহত ৰাখিছো এইখিনি পৰৱৰ্তী সময়তহে আমি জনাব পাৰিম আপোনালোকক

আৰু তাৰপিছত আৰু যিখিনি আছে আমি পৰাপক্ষত তেখেতক ৰিমাণ্ডত ল'বলৈ বিচাৰিম চেষ্টা কৰিম জনাইছো আৰু ৰিমান সোণমণি দাসক আচলতে তেওঁলোকে চেষ্টা কৰিব কাৰণ বহু তথ্য উদ্ঘাট কৰিবলগীয়া আছে ক'ৰ পৰা হাতীৰ দাঁত আহিলে কোনে হাতী হত্যা কৰিলে বা এই হাতীৰ দাঁতসমূহ কাক বেচিবলৈ আনিছিলে সেই সকলোবোৰ হবলৈ বাকী আছে সেয়েহে বন বিভাগে ইতিমধ্যে সীমা শুল্ক বিভাগৰ পৰা এই হাতীৰ দাঁতসহ এই সোণমণি দাসক ইতিমধ্যে সঞ্জী লৈছে আৰু পৰৱৰ্তী যি অনুসন্ধান এতিয়া বন বিভাগে সোণমণি দাসক লগত লৈ চলাব আৰু আজি এৰ দিনৰ ভাগত আচলতে এ তেওঁক আদালত হাজির করা হবো তারপিছতে আসল রিমান্ডত বিচারি এই তদন্ত অব্যাহত রাখব বন বিভাগে